ছাত্ৰ ছাত্ৰীসকলৰ প্ৰশ্ন আছিলে যে হাই ছেকেণ্ডাৰী চূড়ান্ত পৰীক্ষাত কেলকুলেটৰ লৈ যাব পাৰিম নে নাই। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, সবিশেষ তোমালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিবা যে হাই ছেকেণ্ডাৰী চূড়ান্ত পৰীক্ষাত তোমালোকে কেলকুলেটৰ লৈ যাব পাৰিবা নে নাই। বিশেষকৈ ছায়েন্সৰ ছাত্ৰসকলৰ কেলকুলেটৰৰ বহুত প্ৰয়োজন হয়। ছায়েন্সৰ ছাত্ৰসকলৰ ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথমেটিক্সত কেলকুলেটৰৰ প্ৰয়োজন হয়। আৰু এইসকল ছাত্ৰ ছাত্ৰীয়ে যদি পৰীক্ষা হলত কেলকুলেটৰ লৈ যাব পাৰে তেতিয়াহ'লে ইজিলি সিহঁতে এইবোৰ পৰীক্ষা ভালদৰে দিব পাৰিব। এতিয়া প্ৰশ্ন হৈছে যে এইসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা হলত কেলকুলেটৰ লৈ যাব পাৰিব নে নাই। এইটো হৈছে হাই ছেকেণ্ডাৰী চূড়ান্ত পৰীক্ষাৰ এডমিট কাৰ্ড আৰু এডমিট কাৰ্ডৰ অপজিট ছাইডত তোমালোকে 2 নম্বৰ পইণ্টত দেখিবলৈ পাবা যে কেৰিং অফ মোবাইল ফোনছ, ইলেক্ট্ৰনিক ডিভাইচেছ and any printed or handwriting materials other than the registration certificate and admit card to the examination hall are strictly prohibited. অৰ্থাৎ ইয়াতে কৈছে যে হাই ছেকেণ্ডাৰী চূড়ান্ত পৰীক্ষাত তোমালোকে এডমিট কাৰ্ড আৰু ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটৰ বাহিৰে কোনো ধৰণৰ মোবাইল ফোন, ইলেক্ট্ৰনিক ডিভাইচ নাইবা কোনো ধৰণৰ প্ৰিণ্টেড নাইবা হেণ্ডৰাইটিং মেটেৰিয়েল পৰীক্ষা হলত লৈ যাব নোৱাৰিবা। এইটো ষ্ট্ৰিক্টলি প্ৰহিবিটেড কৰিছে। যেহেতু কেলকুলেটৰ হৈছে এটা ইলেক্ট্ৰনিক ডিভাইচ, গতিকে তোমালোকে কেলকুলেটৰ হাই ছেকেণ্ডাৰী চূড়ান্ত পৰীক্ষাত লৈ যাব নোৱাৰিবা। গতিকে তোমালোকে এতিয়াৰ পৰা সাৱধান হোৱা। এতিয়াৰ পৰা তোমালোকে পৰীক্ষা হলত মোবাইল ফোন, ইলেক্ট্ৰনিক ডিভাইচ যেনে কেলকুলেটৰ নাইবা কোনো ধৰণৰ স্মাৰ্ট ৱাটচ নাইবা কোনো ধৰণৰ নকল, প্ৰিণ্টেড কৰা নকল নাইবা হেণ্ডৰাইটিং নকল তোমালোকে পৰীক্ষা হলত লৈ যাব নোৱাৰিবা। এইটো ষ্ট্ৰিক্টলি প্ৰহিবিটেড কৰিছে। নিশ্চয় তোমালোকে প্ৰশ্নৰ উত্তৰ লাভ কৰিলা। এতিয়া যদি তোমালোকৰ বেলেগ কিবা প্ৰশ্ন থাকে এইটো ভিডিঅ'ত কমেণ্ট কৰিবা, মই উত্তৰ দিবলৈ যত্ন কৰিম।